জনাইছো। আৰু যোৱাকালি মই এটা ফোন লৈছো, আচলতে মোৰ বাবে লোৱা নাই, মোৰ ভাইটিৰ বাবে লৈছো। গতিকে তাক মই ফোনটো গিফ্ট কৰিম আৰু ফোনটোৰ আজি আনবক্সিং ভিডিঅ' এটা কৰিম। গতিকে সম্পূৰ্ণ ভিডিঅ'টো সকলোৱে চাই থাকক আৰু ফোনটোত কি কি ফেচিলিটি আছে, কেনেকুৱা হয়, কি ফোন ল'লোঁ, সম্পূৰ্ণ ভিডিঅ'টো সকলোৱে চাই থাকক। আৰু এই ফোনটো লৈছোঁ নলবাৰীৰ বৰ মছজিদৰ কাষতে থকা ৰিয়েলমি ষ্ট'ৰ এখনৰ পৰা। আৰু ইয়াত ৰিয়েলমিৰ লগতে বিভিন্ন ধৰণৰ ফোনো পোৱা যায়, ছেমছাং, ভিভ' অপ' যেনেকুৱা ধৰণৰ লাগে। আৰু ফোনটো হৈছে এয়া ৰিয়েলমি ছেভেন। ৰিয়েলমি ছেভেনৰ দুটা পায়, এটা হৈছে ৰিয়েলমি ছেভেনৰ 6GB আৰু এটা ৰিয়েলমি ছেভেনৰ 8GB। মই লৈছোঁ ৰিয়েলমি ছেভেনৰ 8GBটো। গতিকে বেছি পলম নকৰি আমি আনবক্সিং কৰোঁ। আৰু এইটো হৈছে ৰিয়েলমি ছেভেন। প্ৰথমতে দিয়া আছে হেই ৱেলকাম টু ৰিয়েলমি ফেমিলি, এইটো ৰিয়েলমি ফেমিলিৰ পৰা দিছে। আৰু ইয়াত এখন আছে আপোনাৰ ট্ৰান্সপাৰেণ্ট কভাৰ, কভাৰখন কোৱালিটিটো বহুত ভাল এইটো কভাৰ। আৰু ইয়াত চাবি পাত লগোৱা আছে, চিমখন খুলিবলৈ ইয়াতে পাত চাবি লগোৱা আছে। আৰু এতিয়া আমি ফোনটোলৈ আগবাঢ়োঁ। ফোনটো হৈছে এইটো ফোন, কাৰণ ব্লু কালাৰ মোৰ ফেভৰেট, গতিকে মই ব্লু কালাৰ লৈ দিছোঁ তাক। আৰু এইটো ফোনটো আমি চুইচ অফ হৈ আছে, চুইচ অফটো খুলি থওঁ। তো ফোনটো চুইচ অফ খুলিব দিছোঁ। আৰু এতিয়া আমি ভিতৰত কি কি আছে চাওঁ। এখন আছে কেছ পে'মেণ্ট, আৰু এইবোৰ ডিম্পুদাৰ ভাষাত কৈছে এইবোৰ হৈছে মোবাইলৰ লগত অহা কুস্তি, তো এইবোৰ নপঢ়োঁ। আৰু এই ফোনটোৰ লগত আহিছে এডাল 30W ফাষ্ট চাৰ্জাৰ, লগতে আছে এডাল USB ডাটা কেবল। মানে চাৰ্জাৰৰ কথা কি ক'ম, এনেকুৱা ফাষ্ট। আৰু আজিকালি ফোনত ইয়াৰফোন নাহে, আগতে যেতিয়া আমি ফোন লৈছিলোঁ তেতিয়া আছিলে, কাৰণ মই ফোনটো লওঁতে মোৰ লগতো আহিছিলে। মোৰ ফোনটো আছিলে ছেমছাং গেলাক্সি J7 Max, আজি দুবছৰ আগত লৈছিলোঁ। তো তাত আহিছিলে, কিন্তু দুবছৰ পিছত আৰু ফোন লোৱা নাছিলোঁ, তো গম পোৱা নাছিলোঁ। কিন্তু এতিয়া ইয়াৰফোনডাল নাহে। তো ফোনটো মই খুলিলোঁ আৰু ফোনটো বহুত ধুনীয়া, এটা চাইন আছে চাওকচোন ফোনটোৰ, এইয়া ফোনটোৰ ইমান ধুনীয়া। আৰু ইয়াৰ প্ৰচেছৰখিনি মই এতিয়া কৈছোঁ আপোনালোকক। এই ফোনটো হৈছে 8GB ৰেম আৰু ৰোম হৈছে 128। আৰু ফোনটোৰ কথা যদি আপোনালোকে মোক সোধে, মই আৰু কি ক'ম, এই ফোনটো ইমান বেছি পাতল লাগিছে হাতত ল'বলৈ, ইমান বেছি স্মুথ, ইমান বেছি শ্লিম ফোন। ইয়াৰ ৱেইট হৈছে মাত্ৰ 196 গ্ৰাম, আৰু ইমান পাতল ফোন। এই ফোনটোৰ ডিছপ্লেখন হৈছে ফুল HD ডিছপ্লে, লগতে আল্ট্ৰা স্মুথ ডিছপ্লে। ইয়াৰ পিকচাৰ কোৱালিটি ইমান ধুনীয়া, আৰু গোটেই কাভাৰ কৰি আছে স্ক্ৰীণখনে ফোনটো, লাৰি ভাল লাগে, স্ক্ৰীণখন টাচ কৰি ভাল লাগে, আৰু বিৰাটেই স্মুথ হয় ইয়াৰ ডিছপ্লেখন। আৰু এই ফোনটোতো আপোনালোকৰ দুখন চিম কেপাচিটি আছে, লগতে মেমৰি কাৰ্ড কেপাচিটি এক্সট্ৰাকৈ আছে। আৰু ইয়াৰ ভিতৰৰ প্ৰচেছৰ যদি চাবলৈ যাওঁ, আপোনালোকক মই আগতেও কৈছোঁ এইটো 8GB হয় ৰেম, আৰু ৰোম হৈছে 128। গতিকে কিমান ষ্ট'ৰ হ'ব গোটেইখিনি আপোনালোকে ভাবি পাইছে। আচলতে সঁচাকৈ ফোনটো বহুত ভাল, বহুত স্মুথ ফোন। আৰু এই ফোনটোৰ এবাউট যিখিনি আছিলে মই গোটেইখিনি ছেটিংছত গৈ আপোনালোকক দেখাই দিছোঁ, আপোনালোকে নিজেই দেখিছে। তো কিমান ধুনীয়া ফোন, আৰু সঁচাকৈ ভাল লাগিছে ফোনটো, খুব স্মুথ আৰু বেছি ৱেইট নাই, আৰু হাততে থাকে, এটা ধুনীয়া বাজেট ফোন এয়া। আৰু এই ফোনটোৰ যদি আমি বেটাৰী ছিষ্টেমৰ কথা ক'বলৈ যাওঁ, ইয়াৰ বেটাৰী হৈছে 5000 mAh, আৰু আপুনি যদি ইয়াক নন ষ্টপ ইউজো কৰি থাকে তেনেহ'লে 19 hours ই ছাৰ্ভিচ দিব আপোনালোকক, আৰু যদি আপুনি কমকৈ ইউজ কৰে 4-5 দিন ধুনীয়া ছাৰ্ভিচ দিব। আৰু ইয়াৰ কেমেৰা কেপাচিটি যদি মই ক'বলৈ যাওঁ, ইয়াৰ ফ্ৰণ্ট কেমেৰা হৈছে 16 MP আৰু বেক কেমেৰা হৈছে 4টা। প্ৰথম কেমেৰাত আছে 64 MP, ছেকেণ্ডটো কেমেৰাত আছে 8 MP, আৰু বাকী দুটাত 2 MP 2 MP কৈ আছে। তো আপোনালোকক মই ইমান কষ্ট কৰি ভিডিঅ'টো দেখাইছোঁ, এটা আন এটা ফোন লগাই আন এটা ফোনেৰে ধৰি আনটো ফোন আনবক্সিং কৰি আছোঁ, গতিকে মোৰ ভিডিঅ'টো নিচাওক আপোনালোকে নাথাকিব, লগতে লাইক কৰিব আৰু আপোনালোকে কমেণ্ট কৰি ক'বচোন এই ফোনটোৰ কিবা, যদি কিবা মই কোৱা নাই বা যদি মই কিবা নজনা কথাও আছে এই ফোনটোৰ এবাউট, মোক কমেণ্ট বক্সত জনাব। আৰু আপোনালোকৰ ফোনটো চাই কেনেকুৱা লাগিল, আৰু এই ফোনটো আপোনালোকে
কেনেকুৱা পালে মোক জনাব আৰু সঁচাকৈ মই খুব হেপ্পী এই ফোনটো লৈ কিনে মানে এটা বাজেট ফোন হিচাপে মই এইটো ভাইটিক দিব পাৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলৰ তলত থকা বেল আইকনটো বজাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পায় বাই বাই।